নমস্কার এই মুহূর্তত রাজ্যবাসীৰ বাবে উলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈছে প্ৰচণ্ড বৰষুণ গুৱাহাটী মহানগৰীত পুৱাৰে পৰা বৰষুণ মহানগৰীকে ধৰি কেইবাখনো জিলাত সলনি হৈছে বতৰ 22 জিলালৈ সতৰ্কবাণী জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰই কোন জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী দক্ষিণ শালমৰা ধুবুৰী বৰপেটা কামৰূপ নলবাৰী তাৰ লগতে কামৰূপ মেট্ৰ নগাঁও মৰিগাঁও হোজাই লক্ষীমপুৰ যোৰহাট মাজুলী ধেমাজি শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া কৰিমগঞ্জ কাছাৰ হাইলাকান্দি বৰষুণৰ মাজতে বজ্ৰপাতৰো সম্ভাৱনা ইতিমধ্যে ৰাজ্যৰ কেইবাটাও প্ৰান্তত আৰম্ভ হৈছে বৰষুণ এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যৰ লাখ লাখ শিক্ষকলৈ আহি গল নিৰ্দেশনা এক এপ্ৰিলৰ পৰা প্ৰতিগৰাকী শিক্ষকে মানিব লাগিব এইসমূহ নিৰ্দেশনা প্ৰতিগৰাকী শিক্ষকে মানিব লাগিব বাধ্যতামূলক শিক্ষানীতি পৰ্টেলৰ নিয়ম বাধ্যতামূলকভাৱে পৰ্টেলত শিক্ষক কৰ্মচাৰীয়ে দিব লাগিব উপস্থিতি প্ৰতিজন শিক্ষাৰ্থীৰ উপস্থিতিৰ তথ্য বাধ্যতামূলকভাৱে দিব লাগিব পি এম পোষণ আঁচনিৰ সফল ৰূপায়ণৰ বাবে এই নিৰ্দেশনা গ্ৰহণ কৰা হৈছে শিক্ষা সচিব নাৰায়ণ কোঁৱৰে জাৰি কৰিছে এই বিশেষ নিৰ্দেশনা লাখ লাখ শিক্ষকলৈ আহি গল ডাঙৰ নিৰ্দেশনা এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজপথত বাহন উলিওৱাৰ আগত দহবাৰ ভাবক আপুনি গম নোপোৱাকৈ আপোনালৈ যাব ই চালান হেলমেট পৰিধান নকৰাকৈ বাইক চলালেই পৰিব পাৰে বিপদত বাতিল হ'ব আপোনাৰ লাইচেন্স আৰু আৰ চি কেৱল এয়াই নহয় নিয়ম ভংগ কৰাৰ ফটো প্ৰকাশ পাব চিচিটিভি কেমেৰাত বন্দী হৈ থাকে নিয়ম ভংগ কৰা চালকৰ দৃশ্য নিয়ম ভংগ কৰি কোনো সাৰি যাব নোৱাৰিব ভৰিব লাগিব 10,000 টকা পৰ্যন্ত জৰিমনা ছিট বেল্ট পৰিধান নকৰা চালককো বিহা হ'ব জৰিমনা বৰপেটা আৰক্ষীয়ে প্ৰকাশ কৰিলে নিয়ম ভংগ কৰা চালকৰ ফটো কোন সময়ত কিদৰে ভংগ কৰিছিল নিয়ম সকলো প্ৰকাশ কৰিছে ইতিমধ্যে আৰক্ষীয়ে নিয়ম ভংগ কৰা কোনো চালক এতিয়াৰে পৰা সাৰি যাব নোৱাৰিব সেয়েহে ৰাজপথত বাহন উলিওৱাৰ আগত আপুনি 10 বাৰ ভাবক এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে নিস্তাৰ নাই সুদখোৰৰ চুবুৰীয়ে চুবুৰীয়ে সোমাইছে আৰক্ষীৰ বাহন টকা সুদলৈ দিয়া কোনো সুদখোৰ সাৰি যাব নোৱাৰিব আৰক্ষীয়ে মুকলি কৰিছে বিশেষ হেল্পলাইন নম্বৰ আপোনাৰ পৰিচয় গোপনে ৰাখিব আৰক্ষীয়ে এ পৰ্যন্ত 122টা সুদখোৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বৰপেটাত 13 জন মাজুলীত 5 জন তাৰ লগতে শিলচৰতো গ্ৰেপ্তাৰ কৰিছে সুদখোৰক ডিজিপি জি পি সিঙৰ নিৰ্দেশৰ পিছতে কঠোৰ হৈছে এইবাৰ আৰক্ষী ঘৰে ঘৰে বিচাৰি উলিয়াব সুদখোৰক শেষৰটো সুদখোৰক গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত আৰক্ষীয়ে চলাব মাৰাথন অভিযান নিস্তাৰ নাই এইবাৰ সুদখোৰৰ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে মংগলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ঘাইপথ পাৰ হওঁতে অচিনাক্ত বাহনে মহতিয়াই নিয়ে এজন লোকক নিহত লোকজনে হৈছে গেৰিমাৰী ডিম্বেশ্বৰ দাস বুলি চিনাক্ত কৰা হৈছে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ লোক মংগলদৈ নিকটৱৰ্তী পিপৰা দোকানৰ সমীপত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মংগলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে লাখ লাখ কৃষকৰ বাবে ভাল খবৰ কৃষক সন্মান নিধিৰ ধন জমা হোৱাৰ দিন ঘোষণা কৰা হৈছে 28 ফেব্ৰুৱাৰীত কৃষকৰ একাউণ্টত জমা হ'ব ধন দেশৰ লাখ লাখ কৃষকৰ একাউণ্টত ধন জমা হোৱাৰ দিন ঘোষণা কৰা হৈছে 16 নম্বৰ কিস্তিৰ ধন জমা হ'ব 28 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ অফিচিয়েল ৱেবছাইটত তথ্য মুকলি কৰা হৈছে 28 ফেব্ৰুৱাৰীৰ আগতে ধন পাবলৈ কৰক এটা বিশেষ কাম এটা কাম যদি কৰা নাই তেন্তে লাভ নকৰিব প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ ধন অতি কম দিনৰ ভিতৰতে কৃষকে লাভ কৰিব 16 নম্বৰ কিস্তিৰ ধন শীঘ্ৰে কৃষকসকলে কৰিব লাগিব eKYCৰ কাম eKYCৰ কাম সম্পন্ন নকৰা কৃষকে লাভ নকৰিব কৃষক সন্মান নিধিৰ ধন ছেভ কৰি লওক এটা বিশেষ নম্বৰ ফোন কৰিব পাৰে আপোনালোকে 011-233-81092 নম্বৰত লাখ লাখ কৃষকৰ বাবে এয়া এক ভাল খবৰ এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 4 লাখ টকা দাবী কৰি হেণ্ডকাফ পিন্ধিবলগীয়া হ'ল প্ৰাক্তন আছুৰ নেতাই
বৰখলীৰ সফিকুল ইছলামক ধৰিছে ইতিমধ্যে আৰক্ষীয়ে। অসামাজিক কাৰ্যত লিপ্ত থকাৰ বাবে আমচুৰ পৰা অপহৰিত হৈছিল সফিকুল ইছলাম। আমচুৰ নাম লৈ মুছলমান এলেকাত নানা ধৰণৰ অসামাজিক কাৰ্যত লিপ্ত হৈছিল সফিকুল। মাক মাদুল হক নামৰ এজন যুৱকক আবদ্ধ কৰি দাবী কৰিছিল 4,00,000 টকাৰ। উলুৱনী আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে সফিকুল ইছলামক।